বন্ধুসকল, নতুন এটা খবৰৰ সৈতে মই সাংবাদিক পংকজ মহাতাই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ। বন্ধুসকল, আপোনালোকে জানে মই এগৰাকী সাংবাদিক হয় আৰু মই এটা চেনেলত কাম কৰি আছোঁ আৰু এখন পেপাৰত কাম কৰি আছোঁ। কিন্তু আমাৰ যিসমূহ স্থানীয় খবৰ আছে সেই স্থানীয় খবৰসমূহ আপোনালোকক মোৰ ইউটিউব চেনেল পংকজ লিমকাৰ জৰিয়তে দি আছোঁ বা জনাওঁ। গতিকে তেনে এটা খবৰ লৈ আনিছোঁ, এটা স্থানীয় খবৰ যিহেতু, সেয়ে মই ভাবিলোঁ আপোনালোকক সেই খবৰটি জনাওঁ। কিন্তু তাৰ পূৰ্বে ক'ব বিচাৰিম, যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চেনেল পংকজ লিমকা চাই আছে তেওঁলোকে যদি ভৱিষ্যতে বিভিন্ন খা খবৰ পাব বিচাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকাৰ সৈতে, তেন্তে ছাবস্ক্ৰাইব কৰিব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা। বন্ধুসকল, ৰাইজে এনেদৰে মালা পিন্ধাই ঢোলে ডগৰে আদৰণি জনাই অনাৰ ব্যক্তিগৰাকীৰ নাম হৈছে বলিত চন্দ্ৰ ৰাভা। আৰু বলিত চন্দ্ৰ ৰাভা এগৰাকী শিক্ষক আছিল, আপোনাৰ কি স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এগৰাকী ব্যক্তি বৃক্ষৰোপণ কৰি আছে, তেওঁৰ নাম হৈছে বলিত চন্দ্ৰ ৰাভা। আৰু আমাৰ ওচৰ চুবুৰীয়া বহুতে তেওঁক চিনি পায়, এগৰাকী খেল সংগঠক বা খেলপ্ৰেমী বুলি ক'লেও হয়তো ভুল কৰা নহ'ব। আৰু এই যি দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰি আছে, এই দৃশ্যাংশ হৈছে দক্ষিণ কামৰূপৰ বকোৰ বন্দাপাৰাৰ বৰচুং গাঁৱৰ। আৰু বন্ধুসকল, বকো প্ৰাথমিক শিক্ষাখণ্ডৰ অধীনস্থ বন্দাপাৰাৰ বৰচুঙৰ 939 নং দক্ষিণ চেকাটাৰী প্ৰাথমিক বিদ্যালয়খনৰে প্ৰধান শিক্ষক আছিল বলিত চন্দ্ৰ ৰাভাদেৱ। আৰু বলিত চন্দ্ৰ ৰাভাদেৱে 2007 চনত এইখন বিদ্যালয়ত প্ৰধান শিক্ষক হিচাপে জইন কৰিছিল আৰু এই বিদ্যালয়খনৰ পৰাই তেওঁ অৱসৰ গ্ৰহণ কৰে। আৰু তেওঁক এনেদৰে তেওঁৰ যি অৱসৰ গ্ৰহণ, এই অৱসৰ গ্ৰহণৰ সময়ছোৱাত তেওঁক বিদায় জনাৰ উদ্দেশ্যে এনেদৰে বিদ্যালয় পৰিচালনা সমিতিৰ সমান্তৰালকৈ বৰচুং গাঁৱৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ দ্বাৰা এক বিদায় সম্বৰ্ধনাৰ আয়োজন কৰা হয়। তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে আপোনালোকে স্ক্ৰীণত। বন্ধুসকল, বলিত চন্দ্ৰ ৰাভাদেৱে এইখন বিদ্যালয়ৰ পৰা অৱসৰ লোৱাৰ পূৰ্বে বা এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষক হিচাপে জইন কৰাৰ পূৰ্বে তেওঁ বকো প্ৰাথমিক শিক্ষাখণ্ডৰ অধীনস্থ বিভিন্ন প্ৰাথমিক বিদ্যালয়ত সহকাৰী শিক্ষক হিচাপে নিষ্ঠাৰে কাম কৰিছে আৰু 2007 চনত এই প্ৰাথমিক বিদ্যালয়খনৰ প্ৰধান শিক্ষক হিচাপে তেওঁ জইন কৰে। আৰু ইয়াৰ পৰাই তেওঁৰ যি চাকৰিৰ কাৰ্যকাল, সেই চাকৰিৰ কাৰ্যকাল তেওঁৰ সমাপ্ত হয় আৰু সেয়েহে তেওঁক এনেদৰে বিদায় সম্বৰ্ধনা জনোৱাৰ বাবে এই সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন কৰা হয়। আৰু বিদ্যালয় প্ৰাংগণতে আয়োজন কৰা এই সম্বৰ্ধনা অনুষ্ঠানত সভাপতিত্ব কৰে বিশিষ্ট সমাজকৰ্মী বনমালী ৰাভাদেৱ। আৰু বনমালী ৰাভাদেৱৰ সভাপতিত্বত অনুষ্ঠিত হোৱা এই বিশেষ বিদায় সম্বৰ্ধনা অনুষ্ঠানত অমিয় কুমাৰ ৰাভা, এগৰাকী বিশিষ্ট সমাজকৰ্মী, তেওঁ আগ ধৰে এই অনুষ্ঠানটোত। আৰু তাৰপিছত আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে যে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, বিদ্যালয় পৰিচালনা সমিতিৰ লগতে 939 নং দক্ষিণ চেকাটাৰী প্ৰাথমিক বিদ্যালয় পৰিচালনা সমিতিৰ তৰফৰ পৰা মানপত্ৰ, শৰাই, গামোচা আদি বিভিন্ন উপহাৰৰ টোপলাৰে তেওঁক এইদৰে সম্বৰ্ধনা জনোৱা হয়। সমান্তৰালভাৱে বিদ্যালয়খনৰ যি মাতৃগোট আছে, মাতৃগোটৰ তৰফৰ পৰাও তেওঁক সম্বৰ্ধনা জনোৱা হয়। বৰচুং পাৰালী ৰাইজ গয়ৰহৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হয়। 1 নং দক্ষিণ চেকাটাৰী ৰাইজ গয়ৰহৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হৈছে। বৰচুং বিষ্ণুজ্যোতি সংঘৰ তৰফৰ পৰাও তেওঁক এইদৰে সম্বৰ্ধনা জনোৱা হৈছে। আপোনালোকে তাৰে কিছু দৃশ্যাংশ প্ৰত্যক্ষ কৰি আছে এই মুহূৰ্তত। আৰু বন্ধুসকল, বিদায় সম্বৰ্ধনা বুলি ক'লে নিশ্চিতভাৱে এক আৱেগিক পৰিৱেশ বা এক আৱেগিক পৰিস্থিতিয়ে তাক বিৰাজমান কৰা পৰিলক্ষিত হয়। কিন্তু তাৰ পূৰ্বৰ যি আচলতে দৃশ্যাংশ আছিল, সেয়া খুবেই ভাল এটা, সুন্দৰ এটা পৰিৱেশ আছিল, এক মনোমুগ্ধকাৰী পৰিৱেশ আছিল। আৰু এনেদৰে এইগৰাকী বলিত চন্দ্ৰ ৰাভাদেৱ, এগৰাকী ক্ৰীড়াপ্ৰেমী, তেওঁৰ বিদায় সম্বৰ্ধনা অনুষ্ঠানৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱা। আৰু বন্ধুসকল, এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁ এগৰাকী শিক্ষক হিচাপে তেওঁৰ কাৰ্যনিৰ্বাহ কৰা নাই, তেওঁ বিভিন্ন সামাজিক কাম কাজৰ সৈতেও জড়িত হৈ আছে। তেওঁ এগৰাকী ক্ৰীড়া সংগঠক বুলি ক'লেও ভুল কৰা নহ'ব, পূৰ্বতে জনাইছিলোঁ আপোনালোকক। বিভিন্ন ফুটবল প্ৰতিযোগিতাসমূহত তেওঁক দেখিবলৈ পোৱা যায় আৰু ৰেফাৰী হিচাপেও তেওঁ কাৰ্যনিৰ্বাহ কৰে। গতিকে ফুটবল খেলখনকো তেওঁ প্ৰতিনিধিত্ব কৰি আহিছে আৰু সমাজ সংস্কাৰৰ বাবে তেওঁ বিভিন্ন সময়ত বিভিন্ন কাম কাজ কৰি আহিছে, বিভিন্ন লোকক সহায় সহযোগিতা কৰি আহিছে তেওঁ নিজ ধৰণে, যিদৰে পাৰে তেওঁ সহায় সহযোগিতা কৰি আহিছে। আৰু এইদৰে তেওঁক বিদায় সম্বৰ্ধনাৰ কিছু দৃশ্যাংশ মুহূৰ্তত দেখুৱালে, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব দেই বন্ধুসকল।